নমস্কাৰ বন্ধুসকল, ঈশান ফিন একাডেমীৰ তৰফৰ পৰা আপোনালোকক নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম সোমবাৰে 2 ছেপ্টেম্বৰ তাৰিখে মাৰ্কেটখন কেনেকুৱা বিহেভ কৰিব পাৰে। আজি যদি আপুনি মাৰ্কেটখন চাব যায় দেখা পাব নিফটি 25,250 মানত গেপ আপ অপেন হৈছিল, যিহেতু গ্লোবেল মাৰ্কেট পজিটিভ আছিল। নিফটি গেপ আপ অপেন হোৱাৰ পিছত আপুনি যদি ভালদৰে চাৰ্টখন মন কৰে, নিফটিয়ে 25,200 পৰা 25,260ৰ মাজত এটা নেৰো ৰেঞ্জত ট্ৰেড কৰি আছিল। এতিয়া কথাটো হ'ল আৰু সোমবাৰে 2 ছেপ্টেম্বৰৰ কাৰণে মাৰ্কেটখন কেনেদৰে চাব পাৰোঁ। আপুনি যদি নিফটিৰ প্ৰিভিয়াছ চাৰ্টখন চাই, চাৰ্টখনৰ মতেতো অলৰেডি ব্ৰেকআউট দিলেই, সেইকাৰণে সোমবাৰে গেপ আপ দিয়াৰ সম্ভাৱনাটো বেছি। যদি নিফটিয়ে গেপ আপ দিয়ে, এনেকৈ সামান্য তললৈ আহি পিছত ছেকেণ্ড হাফত আকৌ ঠিক এনেদৰে 300 লেভেল পাৰ কৰি দিয়াৰ সম্ভাৱনা আছে, যিহেতু অলৰেডি নিফটিয়ে ব্ৰেকআউট দিয়া আছেই। গতিকে সোমবাৰে যদি গ্লোবেল মাৰ্কেট পজিটিভ বা ঠিকে থাকে তেতিয়া সোমবাৰে আমি নিফটিত এটা পজিটিভ মুভমেণ্ট দেখা সম্ভাৱনা বেছি আছে। আমি যদি এতিয়া অপশ্যন চেইনৰ কথা ক'ব যাওঁ, অপশ্যন চেইনৰ মাজতো কল ছাইডৰ যিমানে কল শ্বৰ্ট কৰিছিল চব ট্ৰেপ হৈ আছে। বিশেষকৈ 25,250লৈকে ভালেখিনি কল ৰাইটাৰ ট্ৰেপ হৈ আছে। আৰু পুট ছাইডে চাব গ'লে পুট ৰাইটিং যথেষ্ট বাঢ়ি গৈছে, পুট ৰাইটাৰ ষ্ট্ৰং হৈ গৈছে। এতিয়া কথাটো হ'ল সোমবাৰে যদি নিফটি 60-70 পইণ্ট গেপ আপ খোলে তেনেহ'লে এই যিমান কল ৰাইটাৰ আছে হয়তো লাহে লাহে আপোনাৰ এটা শ্বৰ্ট কভাৰিং কৰাৰ সম্ভাৱনা যথেষ্ট বেছি আছে। সেইকাৰণে 25,300ৰ ওপৰত যদি নিফটি যায়, পিছত ছেকেণ্ড হাফত পজিটিভ ছাইডত এটা ষ্ট্ৰং মোমেণ্টাম দেখা পোৱাৰ সম্ভাৱনাও আছে। সেইবাবে নিফটিত অলপ ভালদৰে চাই চিতি ট্ৰেড কৰাটো উচিত। আমি যদি 2 নম্বৰতে বেংক নিফটিৰ কথা ক'ব যাওঁ, বেংক নিফটি আজি কি কৰিছে, 51,450 মানত গেপ আপ অপেন হৈ পিছত প্ৰায় 120 পইণ্টমান তলত পৰি আকৌ লাহে লাহে ওপৰলৈকে গুচি গ'ল। পিছত আকৌ ছেকেণ্ড হাফত আকৌ তলত 51,320ৰ ওচৰে পাজৰে ক্ল'জ হৈ গ'ল। বেংক নিফটিত আৰু এটা ঘটনা ঘটি আছে। আপুনি যদি মন কৰে বেংক নিফটি কিন্তু এটা ৱেভ লাইনত কনচলিডেট কৰি আছে। বেংক নিফটি ওপৰলৈ উঠিবলৈ হ'লে এবাৰতো 50,800 মানলৈ আহিবলৈ প্ৰয়োজন আছে। যেতিয়ালৈকে 50,800 তললৈ বা ওচৰ পাজলৈ নাহে, বেংক নিফটিত ভাল মুভমেণ্ট অহাটো অলপ ডিফিকাল্ট হৈ যায়, যিটো কথা আমি কালিৰ ভিডিঅ'ত ভালদৰে বুজোৱা আছে। এতিয়া মেইন পইণ্টটো হ'ল আপুনি যদি বেংক নিফটিত এইকেইদিনৰ চাৰ্টখন ভালদৰে চাই দেখিব মাৰ্কেটখনৰ ট্ৰেণ্ড লাইনডালৰ এই লেভেলৰ পৰা মোমেণ্টাম এটা দিলে, পিছত ইয়াৰ পৰা আকৌ কনচলিডেট কৰি আছে। সেইকাৰণে বেংক নিফটিত ওপৰলৈ যাবলৈ 51,120ৰ পৰা আকৌ এইটো ৱেভ ফৰ্মটো তললৈ আহি পিছতহে মোমেণ্টাম অহাটো সম্ভাৱনা আছে। সেইকাৰণে বেংক নিফটিত ট্ৰেড কৰোঁতে অলপ চাই চিতি কৰিব। বন্ধুসকল, সিদিনা 28 আগষ্ট তাৰিখে আমি ডেইলি এনালাইচিছ ভিডিঅ'ত GRSC শ্বেয়াৰটোত এনালাইচিছৰ মতে চেলিং ভলিউম আৰু অভাৰচল হোৱাৰ বাবে GRSCত আমি এইকেইদিন এটা ভাল বাইং মোমেণ্টাম দেখা পোৱাৰ সম্ভাৱনা আছে বুলি কৈছিলোঁ। সেইটোৱে হ'ল আজি ষ্টকটো 6% পজিটিভত গৈছিল যদিও পিছত 4% ক্ল'জ দিলে। বন্ধুসকল, এয়াই আছিল আজি ডেইলি মাৰ্কেট এনালাইচিছ। আশা কৰোঁ বুজি পাইছে। যদি কিবা ডাউট আছে আমাক কমেণ্ট এটা কৰি জনাই দিবা, আমি নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বন্ধুসকল, আপুনি যদি ফ্ৰী ডিমেট একাউণ্ট খুলিব বিচাৰি আছে, আপুনি আমাৰ পিন কমেণ্টৰ লিংকৰ পৰা গৈ HDFC স্কাইত ডিমেট একাউণ্ট খুলি গ'ল্ড, ETF, বণ্ড, শ্বেয়াৰ, IPO আদিত ইনভেষ্টমেণ্ট কৰিব পাৰিব। আৰু এটা ভাল খবৰ, HDFC স্কাইত আপোনাৰ ব্ৰকিং চাৰ্জ পাৰ ট্ৰেড 20 rupees, 0 AMC চাৰ্জ ফৰ ফাৰ্ষ্ট ইয়াৰ। আৰু আপুনি যদি বিচাৰে ETF মিউচুৱেল ফাণ্ডৰ ওপৰত ডেডিকেটেড ভিডিঅ' লাগে, আপুনি আমাৰ চেনেলটোত চাব পাৰিব, কিয়নো আমাৰ এই চেনেলটোত এইসমূহ টপিকৰ ওপৰত ভিডিঅ'সমূহ বনাই থোৱা আছে। বাকী আমি এইটো চেনেলত ডেইলি এনালাইচিছ ভিডিঅ'সমূহ আপলোড কৰিবলৈ চেষ্টা কৰি থাকিম। আপোনালোকে আমাৰ ভিডিঅ'বোৰক ছাপোৰ্ট কৰিব, কাৰণ আপোনালোকৰ অকণমান ছাপোৰ্টে আমাক পুনৰ ভিডিঅ' বনাত উৎসাহ যোগায়।